Hi everyone, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই চিকেনৰ এটা চিম্পল আৰু ইজি ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ। প্ৰথমতে চিকেন আৰু আলুখিনি এইদৰে বইল কৰি ল'ব লাগে। এইখিনি পেলাই চিকেন আৰু আলুত এইদৰে হট ভোট জলকীয়াৰ চচ অলপমান আন্দাজ মতে দিব লাগে। প্ৰায় এক কাপৰ চয়া চচো দিব লাগে। ইয়াত এটা নেমু চেপি ল'লোঁ। এইদৰে কাজুৰ পেষ্ট, আদা নহৰুৰ পেষ্ট, বিলাহীৰ পেষ্ট, পিঁয়াজৰ পেষ্ট আৰু ধনিয়াৰ পেষ্ট অলপ এইদৰে তৈয়াৰ কৰি ল'লোঁ। এতিয়া আদা নহৰু পেষ্ট অলপ দি চিকেনখিনি এইদৰে সানি ল'লোঁ। এতিয়া কেৰাহীত তেল দি তেলখিনি গৰম হ'লে এইদৰে মাংসখিনি ভাজি ল'লোঁ। মাংসখিনি ৰঙচুৱা হোৱালৈকে এইদৰে অলপ সময় ভাজি ল'ব লাগে। ভালদৰে সিজাৰ পাছত মাংসখিনি এইদৰে কাঁহী এখনত কাঢ়ি ল'ব। তাৰপাছত আলুখিনিও এইদৰে ভাজি ল'লোঁ। এতিয়া আগতে পেষ্ট কৰি থোৱা পিঁয়াজখিনি এইদৰে তেলত ঢালি দিলোঁ। আৰু তাৰপিছত এইদৰে বিলাহীৰ পেষ্টখিনিও ঢালি দিলোঁ। কাজুৰ পেষ্টখিনিও এইদৰে ঢালি ল'লোঁ। আৰু হেতাই ধুনীয়াকৈ অলপ লৰাই ধনিয়াৰ পেষ্টখিনি এইদৰে ঢালি অলপ গ্ৰেভিখিনি এইদৰে লৰাই দিব লাগে। আৰু এতিয়া এক চামুচ হালধি গ্ৰেভিখিনিৰ ওপৰত ঢালি ল'লোঁ। আৰু এতিয়া দুই চামুচ দৈ, আমুল ক্ৰীম আন্দাজ মতে অলপ দি ল'ব লাগে। আৰু হেতাৰে গ্ৰেভিখিনি ভালদৰে লৰাই এইদৰে যেতিয়া ছাইডে ছাইডে তেল ওলাব ধৰে গ্ৰেভিখিনিৰ, তেতিয়া ভাজি থোৱা মাংস আৰু আলুখিনি গ্ৰেভিখিনিত দি এতিয়া আন্দাজ অনুসৰি নিমখ ডেৰ চামুচ ইয়াত ঢালি দিলোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি নিমখ দিব পাৰে। এতিয়া মাংস আৰু গ্ৰেভিখিনি হেতাৰে এইদৰে ভালকৈ লৰাই ল'লোঁ। 15 মিনিটমান এইদৰে সিজাৰ পিছত মাংসখিনি এইদৰে কাঢ়ি ল'লোঁ। এতিয়া মাংসখিনি পৰিয়ালৰ সকলো সদস্যৰ আগত এইদৰে পৰিৱেশন কৰিব। মাংসৰ ৰেচিপিটো সঁচাই বহুত টেষ্টি হৈছিল। আপোনালোকেও ট্ৰাই কৰিবচোন আৰু ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব কেনেকুৱা পালে।